ঢিঙ্গর যিজন ল'ৰাজনৰ নামটো মই পাহৰিলোঁ, তফাজুল, তেওঁক আচলতে নিহত হোৱা নাই, তেওঁক হত্যা কৰা হৈছে, কথাটো স্পষ্ট। আৰু তেওঁক হত্যা কৰাৰ আঁৰত কেইটামান ৰহস্য ইয়াত আমি গোন্ধ পাইছোঁ। তেওঁক এবাৰো কিন্তু মেজিষ্ট্ৰেটৰ তাত হাজিৰো কৰোৱা হোৱা নাই, আৰু তেওঁ কি বক্তব্য দিলে, তেওঁ ষ্টেটমেণ্টত আৰু কোন কোনোবা লগত আছিল নেকি, তেওঁ সঁচাকৈ দোষী নেকি, তেওঁক হত্যা কৰাৰ লগে লগে গোটেই কথাখিনি কিন্তু ঢাকি পেলোৱা হ'ল। ইয়াত আমি তাত মানুহৰ মুখে মুখে কিছুমান কথা প্ৰচাৰ পাই আছোঁ যে প্ৰথম ঘটনা হোৱাৰ পিছৰ পৰাই তেওঁলোকে এইটো এষ্টাব্লিছ কৰাত লাগিছে এইটো মুছলমানেই কৰিছে, আৰু তিনিজন অপৰাধী যদি আছিল গোটেইকেইজন মুছলমান, মুছলমানৰ ওপৰত এইটো বলপূৰ্বক এইটো ঠেলি দিব লাগে। মুখ্যমন্ত্ৰীয়েও ইয়াত বিবৃতিবাজি আৰম্ভ কৰিলে, কিন্তু তাত আমি ঘটনাটোৰ পৰিয়ালৰ লগত লগ কৰিছোঁ, মই কিশোৰীগৰাকীৰ লগত লগ কৰিছোঁ, তেওঁৰ ওচৰ পাজৰৰ মানুহ, তেওঁলোকৰ সকলোৰে পৰা আমি যিটো খবৰ পালোঁ যে ছোৱালীজনীক ভাল পোৱা যি বেলেগ ল'ৰা আছিল, তাৰ পাৰ্টনাৰ কিবা, তাত কিন্তু আৰু দুটা ল'ৰা যে আছিল, তেওঁলোক কোন হয়, এই ল'ৰাজনৰ ষ্টেটমেণ্টত হয়তো হ'লেহেঁতেন যে তেওঁলোক মুছলমান নহয়, তেওঁলোকে এই ল'ৰাজনেও কেতিয়াবা মদ খায় ভাং খায়, তাত য'ত ঘটনা হৈছে তাৰ লগতে শিৱ মন্দিৰৰ ওচৰত এই টাইমত মদ ভাং চলে, তাত হিন্দু ল'ৰাও থাকে, বিচাৰিটা মুছলমান ল'ৰাও থাকে, গতিকে গোটেই কথাটো ৰহস্যটো গাপ দিবলৈ ল'ৰাজনক হত্যা কৰা হ'ল। কাৰণ তাত যদি বাকী দুজন অপৰাধীৰ নামটো ওলাই আহে, মুখ্যমন্ত্ৰীয়ে বা বিজেপিয়ে বিচৰা ধৰণে যদি নাম নাহে, তেনেহ'লে এইটো লৈ পলিটিক্স কৰিব নোৱাৰিব। গতিকে এই কথাটো কিন্তু সাংঘাতিক ৰহস্যত আছে। এই কথাটো ঢিং অঞ্চলবাসীয়ে যিজন অপৰাধীৰ কঠোৰ বিচাৰ বিচাৰিছিল, কঠোৰ শাস্তি বিচাৰিছিল, কিন্তু এনেকেই প্ৰমাণ গাপ দিয়াৰ নিচিনা এই ষড়যন্ত্ৰৰ বিচৰা নাছিল। আৰু আজি উজনি অসমত যিটো জ্বলিছে, আমি ৰাজ্যপাল মহোদয় যিহেতু আমাৰ ৰাজ্যখনৰ মুৰব্বী, আমি তেখেতক এইটোৱে জনাইছোঁ, মুখ্যমন্ত্ৰীয়ে যদি প্ৰৰোচনামূলক বক্তব্য দিয়ে, কোনোবা সম্প্ৰদায়ক টাৰ্গেট কৰি যদি বেলেগ সম্প্ৰদায়ক উত্তেজিত কৰে, আৰু যাৰ কাৰণে আজি উজনি অসমৰ ঘটনাবিলাক হৈ আছে, মুখ্যমন্ত্ৰীয়ে য'ত শান্তি সম্প্ৰীতিৰ বাৰ্তা বিলাব লাগে, তেওঁ যদি নিজে প্ৰৰোচনা কৰে, কোনোবা সম্প্ৰদায়ক টাৰ্গেট কৰি বেলেগ সম্প্ৰদায়ক উচতাই, আমি ক'ত যাম? গতিকে ৰাজ্যখনৰ মুৰব্বী হিচাপে আমি আমি ৰাজ্যপালক বিচাৰ দিলোঁ, চাওক মুখ্যমন্ত্ৰীৰ ভূমিকাটো আশাব্যঞ্জক হোৱা নাই। আৰু আজি মুখ্যমন্ত্ৰীয়ে কৈ আছে যে এম পি ইলেকশ্যনৰ পিছত 22টা ঘটনা হ'ল, 23টা ঘটনা হ'ল, কিন্তু আমি যিমান খবৰ পাই আছোঁ, এম পি ইলেকশ্যনৰ পিছত কমেও 300 ধৰ্ষণৰ ঘটনা হৈছে অসমত, যোৱা দুদিনত 29টা, ঢিঙৰ ঘটনাৰ পিছত 29টা ঘটনা অসমত হৈছে, আমি সংবাদ মাধ্যমত পাইছোঁ। তাত 4টা ঘটনাত মুছলমান অপৰাধী জড়িত, বাকীকেইটাত মুছলমান অপৰাধী নহয়, কিন্তু মুখ্যমন্ত্ৰীয়ে তাত নিমাত হৈ আছে, মুখ্যমন্ত্ৰীয়ে কাউণ্ট কৰি আছে 22টা ঘটনা হ'ল, 23টা হ'ল, তে বাকী 300 ঘটনা কোন হ'ল, সেইকেইটা তেওঁৰ কাউণ্টিঙত কিয় নাহে? তেওঁ কাউণ্টিঙত মাত্ৰ 22টা 23টা কিয় কাউণ্ট কৰে? উদ্দেশ্য প্ৰণোদিতভাৱে মুখ্যমন্ত্ৰীয়ে অসমৰ সাতাম পুৰুষীয়া ঐক্য সম্প্ৰীতি বিনষ্ট কৰি অসমীয়া জাতিক আজি ধ্বংস কৰি পেলাই তেওঁ 2026ৰ নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ কাৰণে ষড়যন্ত্ৰ কৰিছে। ঢিঙৰ ঘটনাটোক তেওঁ মানে অচিলা হিচাপে লৈ মানে সংখ্যালঘু বিৰোধী, মুছলিম বিৰোধী এটা বাতাবৰণ ইচ্ছাপূৰ্বকভাৱে মুখ্যমন্ত্ৰীয়ে আজি সৃষ্টি কৰিছে, যিটো আমি ৰাজ্যপাল মহোদয়ক বিচাৰ দিলোঁ, তেখেতৰ হস্তক্ষেপ আমি কামনা কৰিছোঁ। আৰু আৰু আমি বিচাৰিছোঁ যাতে মুখ্যমন্ত্ৰীয়ে দায়িত্বশীল পৰিচয় দি তেখেতে এনেকুৱা বক্তব্য দিয়ক যাতে সকলো জাতি জনগোষ্ঠীৰ মাজত ভাতৃত্ববোধ চলি, ল'ৰাজনক হত্যা কৰাটো নিশ্চয় প্ৰমাণ নষ্ট, ল'ৰাজনে হয়তো এনেকুৱা বক্তব্য দিছিল, হয়তো তেওঁৰ লগত এনেকুৱা অপৰাধী আছিল যিটো তেওঁ জানে, যিটো মুখ্যমন্ত্ৰীয়ে বিচৰা ধৰণে নাম নহয় বা ধৰ্ম নহয়, সেইকাৰণে তাক হত্যা কৰি প্ৰমাণ নষ্ট কৰা হ'ল বুলি আমাৰ সন্দেহ হৈ আছে। গতিকে মুখ্যমন্ত্ৰীয়ে এই ঢিঙৰ ৰহস্য ঘটনাটোক ৰহস্যৰ মাজত ৰাখি মুখ্যমন্ত্ৰী ইয়াত আগতীয়াকৈ বক্তব্য দিয়ে যে তাত তাত চাওক, এই কলিকাতাৰ পৰা ল'ৰা এজন আহিছে ফ্লাইটত, আহি পেলাই গুৱাহাটীত 9:30 নামিছে, তেওঁক নিবলৈ অহা দুজন মানুহ, তেওঁলোকে গৈ ৰাতি 2টা বজাত যেতিয়া ঢিঙেদি পাৰ হৈ যায়, তেওঁলোকে নাজানে ঢিঙত কি হৈছে, তেওঁলোকক তাত কেইটামান ল'ৰাই বলপূৰ্বক তেওঁলোকৰ ফটো লৈ এই 3টা ল'ৰা পিছদিনা মিডিয়াত চলাই দিলে যে 3টা পাখণ্ডক ধৰিব লাগে, এই ল'ৰাবিলাকে নাজানে, তেওঁলোকে কলিকাতাৰ পৰা অহা যাত্ৰীজনক লৈ গৈ আছিল। গতিকে এইবিলাক ইচ্ছাকৃতভাৱে এই সমগ্ৰ ঘটনাটোক এটা জনগোষ্ঠীক বলিৰ পথা বনাবলৈ তাতো এটা চক্ৰ আছে, মুখ্যমন্ত্ৰীয়ে তাত হাত উজান দি আছে। গতিকে এই সমগ্ৰ ঘটনাৰ যে আমি ৰাজ্যপাল মহোদয়ৰ দৃষ্টিগোচৰ কৰিলোঁ, তেখেতে হস্তক্ষেপ কৰিবলৈ আমি আশা কৰিছোঁ।